কাজিরঙ্গাত গোপনে চলি আছে নাকি প্রিয়ঙ্কার শুটিং? যোরহাটৰ পৰা প্রিয়ঙ্কা মুম্বাইলৈ গল বুলি মিছা তথ্য যোগান দিয়া হৈছিল নেকি? সংবাদ মাধ্যমৰ পৰা প্রিয়ঙ্কাক আঁতৰোৱাৰ বাবে এনে কৌশল অবলম্বন কৰা হৈছিল নেকি? যোৱা দুদিন ধৰি কাজিৰঙাত চলি আছে প্রিয়ঙ্কাৰ শ্বুটিং। সেই একেই কেমেৰা ইউনিটে চলাই আছে শ্বুটিং। কেইদিনমানৰ আগতে যোৰহাটত এইদৰে প্রিয়ঙ্কাৰ শ্বুটিং আপোনালোকে দেখা পাইছিল। প্ৰায়বোৰ টেলিভিশ্যন চেনেলত সম্প্ৰচাৰ হৈছিল এই বাতৰি। প্রিয়ঙ্কাই বিহু নাচিছিল, প্রিয়ঙ্কাই হাতীৰ ওপৰত উঠিছিল, প্রিয়ঙ্কাই আনকি বিয়াতো বহিছিল। কিন্তু এটা সময়ত ঘোষণা কৰা হৈছিল যে যোৰহাটৰ পৰা প্রিয়ঙ্কাই বিমানযোগে উভতি গৈছে মুম্বাইলৈ। কিন্তু এয়া কি? এয়া বুধবাৰৰ দৃশ্য। কাজিৰঙাৰ বিভিন্ন লোকেশ্যনত চলি আছে প্রিয়ঙ্কা চোপ্ৰাৰ শ্বুটিং। প্রিয়ঙ্কাই হাতীত উঠি হাতী চাফাৰী কৰিছে। কাজিৰঙাৰ বন্যপ্ৰাণী চাইছে প্রিয়ঙ্কা চোপ্ৰাই। কেমেৰাত বন্দী কৰা হৈছে সমগ্ৰ দৃশ্য। কিন্তু প্ৰকৃত ৰহস্য কি? ভালদৰে মন কৰক এইগৰাকী প্রিয়ঙ্কাক। হাতীৰ কাষত তিনিদিন আগতে প্রিয়ঙ্কা এয়া, হাতীৰ কাষত বুধবাৰৰ প্রিয়ঙ্কা এয়া। আচলতে এয়া প্রিয়ঙ্কাৰ ডুপ্লিকেটহে হয়। হাতীৰ কাষত বুধবাৰে দেখা এয়া প্রিয়ঙ্কা চোপ্ৰাক মন কৰক। পূৰ্বৰ প্রিয়ঙ্কা চোপ্ৰাৰ সৈতে একে পোচাক পৰিধান কৰিছে এইগৰাকী ডুপ্লিকেটে। প্রিয়ঙ্কা চোপ্ৰা মুম্বাইলৈ গুচি গ'ল, কিন্তু শ্বুটিং বহু বাকী থাকিল। সেয়েহে পৰিচালক তথা কেমেৰা ইউনিটে ব্যৱহাৰ কৰিছে এগৰাকী ডুপ্লিকেট প্রিয়ঙ্কা চোপ্ৰাক। পৰিধান কৰা হৈছে প্রিয়ঙ্কাই পৰিধান কৰা পোচাকেই। চোলাটো মন কৰক, সেই একেই চোলা প্রিয়ঙ্কাই পৰিধান কৰিছিল। এইটো চোলা, একেই পেন প্রিয়ঙ্কাই পৰিধান কৰা পেন। ডুপ্লিকেটক এই পোচাক পৰিধান কৰি শ্বুটিং আৰম্ভ কৰিছে ইউনিটে। হাতীত উঠি প্রিয়ঙ্কাৰ দৃশ্যগ্ৰহণ লোৱা হৈছে। কাজিৰঙাৰ বিভিন্ন লোকেশ্যনত শ্বুটিং চলিছে এইদৰে। স্বাভাৱিকতে আচল প্রিয়ঙ্কাক নলৈ ডুপ্লিকেট প্রিয়ঙ্কাক লৈ কাজিৰঙাত শ্বুটিং কৰা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কাজিৰঙাবাসীৰ মাজত। যোৱাকালি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্রিয়ঙ্কা চোপ্ৰাৰ এটা শ্বুটিং চলি আছে বুলি গম পালোঁ। গম পাই আমাৰ কাজিৰঙাৰ যথেষ্ট যুৱক আৰু অন্যান্য ৰাইজ গ'ল চাবলৈ। কিন্তু তাত গৈ আমি হতচকিত হ'লোঁ যে সেয়া প্রিয়ঙ্কা চোপ্ৰা নহয়, এগৰাকী ডুপ্লিকেট প্রিয়ঙ্কা চোপ্ৰাৰ দৰে দেখাত বেলেগ অন্য এগৰাকী যুৱতী। এতিয়া এই কথাটোত আমাৰ কাজিৰঙাবাসী এটা আক্ষেপ প্ৰকাশ কৰিছোঁ আৰু আমি টুৰিজিম ডিপাৰ্টমেণ্টলৈ এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ যে নৰ্থ ইষ্টৰ বিশেষকৈ অসমৰ আটাইতকৈ ডাঙৰ টুৰিষ্ট হটস্পট হৈছে কাজিৰঙা নেশ্যনেল পাৰ্ক, ৱৰ্ল্ড হেৰিটেজ চাইট। যে কি কাৰণে প্রিয়ঙ্কা চোপ্ৰাক ইয়ালৈ আনিব পৰা নগ'ল? কাজিৰঙা গল্ফ ৰিজৰ্ট কাজিৰঙাৰ পৰা প্ৰায় 80 কিলোমিটাৰ দূৰৰ এখন ৰিজৰ্টত ইয়াৰ পৰা হাতী ভাড়া কৰি নি শ্বুটিং কৰা হ'ল, কিন্তু কাজিৰঙাত প্রিয়ঙ্কা চোপ্ৰা কিয় কাৰণে নাহিল? এই কথাত আমি কাজিৰঙাবাসীয়ে দুখ পাইছোঁ। কেৱল কাজিৰঙাতেই নহয়, শিলঘাটতো চলিব ডুপ্লিকেট প্রিয়ঙ্কাৰ শ্বুটিং। আচল প্রিয়ঙ্কাৰ সময় নাই, সেয়েহে ডুপ্লিকেট প্রিয়ঙ্কা হয়। ইতিমধ্যে পর্যটন নিগমৰ ফালৰ পৰা জানিবলৈ দিয়া মতে কাজিৰঙাৰ উপৰিও অন্যান্য প্ৰান্তত ডুপ্লিকেট প্রিয়ঙ্কাৰ শ্বুটিং হ'ব। কিন্তু যেতিয়া এই বিজ্ঞাপনটো সম্প্ৰচাৰ হ'ব সেই সময়ত দৰ্শকে ধৰিব নোৱাৰিব এয়া আচল প্রিয়ঙ্কা নে ডুপ্লিকেট প্রিয়ঙ্কা। মাজে মাজে দেখা দিব আচল প্রিয়ঙ্কাই। প্রিয়ঙ্কাৰ হাতত সময় নাই, অসমৰ বাবে অধিক সময় দিয়াটো প্রিয়ঙ্কাৰ বাবে সম্ভৱপৰ নহয়। যিটো অনুপাতে তেওঁক ধন দিয়া হৈছে সেই অনুপাতে তেওঁ দুটা দিন শ্বুটিং কৰি ইতিমধ্যে উভতি গৈছে। এতিয়া বাকী কাম ডুপ্লিকেট প্রিয়ঙ্কাৰ। এনেদৰেই ডুপ্লিকেট প্রিয়ঙ্কাক লৈ এতিয়া শ্বুটিং চলি আছে পর্যটন বিভাগৰ। কাজিৰঙাৰ পৰা নীলপদ্ম শর্মা, DY365।